লাইভত আহি গলো ধুনিয়া ধুনিয়া মেখেলা চাদর লৈ। আপনালোক যদি কোনোবা লাইনত আছে প্লিজ জয়েন হৈ যাব আৰু কমেন্ট কৰিব। আপনালোকে ভালদৰে দেখা পাইছেনে শুনা পাইছেনে অনুগ্রহ কৰি কমেন্ট কৰিব। লাইনত যদি আছে আপনালোক প্লিজ কমেন্ট কৰিব, ভালদৰে দেখা পাইছেনে শুনা পাইছেনে অনুগ্রহ কৰি জনাব। আজি আপনালোক ওচৰলৈ লৈ আহিছো গৰমত পিন্ধিব পৰা মেখেলা চাদৰ, নুনি কটনৰ মেখেলা চাদৰ লৈ আহিছো, লগতে টচ কটনৰ মেখেলা চাদৰ লৈ আহিছো। অফাৰ প্ৰাইজতে আপনালোকে লাভ কৰিব। অনুগ্ৰহ কৰি সোনকালে সকলোৱে জইন হৈ ল'ব আৰু কমেন্ট কৰিব, ভালদৰে দেখা পাই আছেনে শুনা পাই আছেনে অনুগ্ৰহ কৰি জনাই দিব। নমিতা ৰাজখোৱা, হাই ডিয়াৰ, গুড ইভিনিং, গুড ইভিনিং নমিতা। লোকমণি শইকীয়া, হাই বা গুড ইভিনিং, গুড ইভিনিং নমিতা শইকীয়া ৰাজখোৱাই লিখিছে আৰু অল ক্লিয়াৰ আছে, থেংক ইউ। অল ক্লিয়াৰ লোকমণিয়ে লিখিছে, থেংক ইউ লোকমণি। টাইম লাইন গ্ৰুপ শ্বেয়াৰ কৰি দিছোঁ দেই, থেংক ইউ থেংক ইউ। টাইম লাইন আৰু গ্ৰুপ শ্বেয়াৰ কৰি দিছোঁ, থেংক ইউ। আজিও শ্বেয়াৰ কম্পিটিশ্যন ৰখা হৈছে, যিয়ে হায়েষ্ট শ্বেয়াৰ কৰে তেওঁকে উইনাৰ হিচাপে ঘোষণা কৰা হ'ব। এটা গিফ্ট পঠোৱা হ'ব আমাৰ ফালৰ পৰা। গিফ্টটো কি দিম সেইটো নকওঁ, আৰু আগৰবাৰৰ যি মানে শ্বেয়াৰিং কম্পিটিশ্যনৰ যিটো ৰিজাল্ট হয় মই আজি ঘোষণা কৰি দিম। আপোনালোকে প্লিজ সকলোৱে জইন হৈ ল'ব, অলপ মানুহ আহি লওক, তাৰপিছত মই ষ্টাৰ্ট কৰিম। আপোনালোকে অনুগ্ৰহ কৰি সকলোৱে শ্বেয়াৰ কৰি যাব ভিডিঅ'টো, ময়ো অলপ শ্বেয়াৰ কৰি লৈছোঁ। অনুগ্ৰহ কৰি সকলোৱে শ্বেয়াৰ কৰি যাব। সকলোৱে অনুগ্ৰহ কৰি লাইভটো শ্বেয়াৰ কৰি যাব। কৰবী মাইনাই লিখিছে, ধুনীয়া লাগিছে আপোনাক বা আজি, থেংক ইউ। কৰবী মাইনাই লিখিছে, শ্বেয়াৰ কৰিছোঁ বা, থেংক ইউ। লোকুমণি শইকীয়া, লাভ লাইক দি আছোঁ, থেংক ইউ থেংক ইউ। সকলোকে ধন্যবাদ জনাইছোঁ যিসকলে অলৰেডি জইন হৈছে, আৰু আপোনালোকে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি দিয়ক যাতে আপোনালোকৰ শ্বেয়াৰৰ যোগেদি বেলেগেও যাতে লাইভটো চাবৰ কাৰণে সুবিধাকণ পায়, তাৰ কাৰণে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি দিব। স্নিগ্ধা দ্বাৰা, হাই সুনমণি, হাই স্নিগ্ধা। লাইভটো সোনকালে সোনকালে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক, সোনকালে অলপ মানুহ জইন হৈ লওক, তাৰ পৰা লাইভটো ষ্টাৰ্ট কৰি দিম। নমিতা ৰাজখোৱা গগৈ, লাভ লাইক দি আছোঁ দেই, থেংক ইউ থেংক ইউ দিয়াৰ বাবে। পায়েল দ্বাৰা, ধুনীয়া, থেংক ইউ। কৰবী মাইনাই লাভ দিছে, থেংক ইউ কৰবী। আজি অকণমান বতৰটো ঠাণ্ডা দেই, ভাল লাগিছে সেইকাৰণে লাইভটো আহি, আৰু আহিম আহিমকে যোৱা মঙলবাৰে আহিছিলোঁ, আজি মঙলবাৰে, এসপ্তাহে হ'ল, তাৰ মাজত আহিব নোৱাৰিলোৱেই। কৰবী মাইনাই লিখিছে, আপোনাৰ ব্লগবোৰ ধুনীয়া লাগে বা, থেংক ইউ থেংক ইউ চোৱাৰ বাবে। কৰবী মাইনাই লিখিছে, সদায় চাওঁ হয় নেকি, থেংক ইউ। ক্লিয়াৰ আছে ন, অল ক্লিয়াৰ আছে, মই আৰম্ভ কৰিয়ে দিওঁ, লাইনত বেছি মানুহ নাই যদিও মই আৰম্ভ কৰি দিওঁ, একো নাই, ৰেকৰ্ডেড ভিডিঅ'টো পাছত চাই ল'লেই হ'ল। সময়টো যথেষ্ট হৈ গৈছে, মই সেইকাৰণে আৰম্ভ কৰি দিওঁ। আৰম্ভ কৰি দিওঁ তেন্তে লাইভটো, একচুৱেলি মই যোৱা সপ্তাহত
এটা কম্পিটিশন রাখিছিল যিগৰাকীয়ে হায়েস্ট শেয়ার করে, হায়েস্ট শেয়ার পুরো ডিপেন্ড করে আমার ফলের একটা প্রাইজ রখা হয়েছিল। আর যেটা প্রাইজের কথা মই কোৱা নাছিল সেটা সারপ্রাইজ গিফট হব আপনাদের কারণে। আর যা সপ্তাহ হায়েস্ট শেয়ার করেছে, মই নামটো জানাই দিব বিচাৰিছো। হায়েস্ট শেয়ার করেছিল যাওয়া লাইভত, তেওঁৰ নামটো হৈছে লুকুমণি শইকীয়া। লুকুমণি শইকীয়ায়ে যোৱা সপ্তাহৰ লাইভত হায়েস্ট শেয়ার কৰিছিল, গতিকে তেওঁক আমাৰ ফালৰ পৰা উইনাৰ হিচাপে ঘোষণা কৰা হৈছে। কংগ্ৰেচুলেচন লুকুমণি শইকীয়া, আপুনি যদি লাইনত আছে এটা মেছেজ কৰিব আৰু আপুনি অনুগ্ৰহ কৰি মোৰ যিটো হোৱাটছআপ নাম্বাৰ হয় আপোনাৰ ফুল এড্ৰেছটো চেণ্ড কৰিব। আৰু যিসকলে উইনাৰ নহ'ল তেওঁলোকে বেয়া নাপাব, কাৰণ হায়েষ্ট শেয়াৰ ওপৰত ডিপেণ্ড কৰি মই প্ৰাইচটো ৰাখিছিলোঁ। আৰু আশা ৰাখিছোঁ আপোনালোকেও লাভ কৰিব প্ৰাইচটো। আৰু যিসকলে মোক শ্বেয়াৰ কৰি ইমান সহায় সহযোগিতা আগবঢ়ালে সেইকাৰণে আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকৈ মোক ছাপৰ্ট কৰি যাব। তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া কাপোৰৰ মাজলৈ যাওঁ। প্ৰথম মই নুনি কটনৰ কাপোৰ আপোনালোকৰ ওচৰত দেখাব বিচাৰিছোঁ। কৰবী মাইনাই কৈছে কংগ্ৰেচুলেশ্যন, থেংক ইউ। নমিতা ৰাজখোৱা গগৈয়ে দিছে কংগ্ৰেচুলেশ্যন, অ'কে। তেন্তে ষ্টাৰ লুকুমণি শইকীয়াই দিছে থেংক ইউ ছ' মাছ বা, থেংক ইউ লুকুমণি শইকীয়া, চাই আছে লাইভটো। অ'কে, তেন্তে মই ষ্টাৰ্ট কৰি যাওঁ লাইভটো। প্ৰথম নুনি কটনৰ কাপোৰে দিয়া লাইভটো ষ্টাৰ্ট কৰিব বিচাৰিছোঁ, যিহেতু গৰমৰ ছিজন হয়, সকলোৱে মানে আৰামদায়ক এযোৰ কাপোৰ পিন্ধি ভাল পায়, গতিকে এই গৰমত পিন্ধাৰ কাৰণে একদম বেষ্ট হয় নুনি কটনৰ মেখেলা চাদৰ। খুবেই ভাল পাব আপোনালোকে পিন্ধি, খুবেই সুন্দৰ এযোৰ নুনি কটনৰ কাপোৰে লাইভটো ষ্টাৰ্ট কৰিব বিচাৰিছোঁ। এযোৰ চাওক, খুবেই ধুনীয়া এযোৰ কাপোৰ হয়। নুনি কটন মেটেৰিয়েল এইটো দেখা পাইছে, লেভেণ্ডাৰ কালাৰত এনেকৈ এইটো তামা গুণা ৱৰ্ক কৰা আছে, এইখিনি তামা গুণা লগতে য়েল্ল' কালাৰ সূতাই দি ফুলৰ কামখিনি কৰা আছে। সাংঘাতিক ধুনীয়া নুনি কটনৰ এটা যোৰা আপোনালোকে একদম ৰিজনেবল প্ৰাইজত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব। কৰবী মাইনাই লিখিছে আমাৰ ইয়াত বহুত বৰষুণ বা আমনি লাগি গৈছে। হয়, আমাৰ ইয়াতো বৰষুণ বাৰু, আজি দিনটো বৰষুণ এৰিছে দিছে তেনেকুৱাই কৰি আছে, আৰু এতিয়াও বতৰটো সিমান ঠিক নহয়। এয়া সোনকালে আৰম্ভ কৰোঁ, শেষ কৰিব লাগিব, ডাঙৰ বৰষুণ দিলে কৰিবই নোৱাৰিম। পূৰৱী বৰঠাকুৰ হাই বা গুড ইভিনিং, গুড ইভিনিং। এইটো মই খুলি দেখাই দি আছোঁ আপোনালোকৰ, যদি ভাল লাগে স্ক্ৰীনশ্বটটো মাৰি ৰাখিব আৰু মোৰ যিটো হোৱাটছআপ নম্বৰ দিয়াই আছে তালৈ প্ৰেৰণ কৰিব, এভেইলেবল থাকিলে বুকিং কৰি ল'ব পাৰিব। আৰু আমি কাপোৰবিলাক ডি টি ডি চিৰ যোগেদি পঠাই দিওঁ, ফ্ৰী হয় শ্বিপিংটো যদি আপোনালোকে অনলাইন পে'মেণ্ট কৰি লয়। আৰু চি অ' ডি অপশ্যনো আমাৰ ইয়াত ৰখা হৈছে, কিন্তু চি অ' ডি ল'লে এক্সট্ৰা শ্বিপিং চাৰ্জ দিব লগা হয়। ধুনীয়া লাগিছে, নমিতাই লিখিছে থেংক ইউ। প্ৰথম দেখাই দিছোঁ ইয়াৰে মেখেলাখন, প্ৰিমিয়াম কোৱালিটিৰ নুনি কটনৰ যোৰা, সাংঘাতিক ভাল পাব আপুনি। আৰু আপোনালোকে কোৱালিটি বিৰাট ধুনীয়া হয়। এয়া চাওক, এইটো এইখন আহিব মেখেলাখন, তলৰ ডিজাইনটো দেখা পাইছে, এইবিলাক তামা গুণা ৱৰ্ক কাম কৰা আছে আৰু য়েল্ল' কালাৰ সূতাই দি ফুলৰ কামখিনি কৰা আছে। ওপৰলৈকে দেখা পাইছেনে, বুটাৰ ডিজাইনটো সাংঘাতিক ধুনীয়া হয়, এনেকৈ ওপৰলৈকে আছে। এইখন আহিব মেখেলাখন, লেভেণ্ডাৰ কালাৰ হয়, গৰমত পিন্ধাৰ বাবে খুবেই এটা পাৰ্ফেক্ট কালাৰ হয়। কেমেৰাত কেনেকুৱা আহিছে নাজানো, অলপ ডাৰ্কে হয় কালাৰটো, কেমেৰাত লাইট দেখা পাইছে নি আপোনালোকে, এইটো এনেকুৱা হ'ব এইখন মেখেলাখন। আৰু ইয়াৰে লগতে ব্লাউজ পিচটো চিম্পুলত আহিব, এইটো আহিব ব্লাউজৰ পিচ চিম্পুল আহিব, চৰি চিম্পুল নহয় দেই ব্লাউজ পিচটো, এইটো চাওক ৱৰ্ক কৰা আছে হাতৰ শ্লিভছৰ কাৰণে, এইখিনি ৱৰ্ক কৰা আছে। এইটো আহিব ব্লাউজৰ পিচটো, সাংঘাতিক ধুনীয়া হয়, এনেকুৱা হ'ব ব্লাউজ পিচটো, ইমান ধুনীয়া মৰম লাগিছে। এয়া চাওক, লুকুমণি শইকীয়াই লিখিছে নাইচ কালেকশ্যন, থেংক ইউ। মীনাক্ষী পৰাগে লিখিছে নাইচ কালেকশ্যন, থেংক ইউ। আৰু চাদৰখন এইখন আহিব, এইখন আহিব ইয়াৰে চাদৰ, সাংঘাতিক ধুনীয়া হয়। এইটো আহিব আচলটো, মই একদম ওচৰৰ পৰা দেখাই দিছোঁ, এইটো আহিব চাদৰৰ আচলটো। আৰু আপোনালোকে বুটাখিনি ধৰিব পাৰিছেই, এনেকুৱা হ'ব গোটেই বডি পাৰ্টটোত, এনেকৈ চাওক ঘন ঘনকৈ এনেকুৱাকৈ বুটাৰ কাম আছে, গোটেই বডি পাৰ্টটোতে এনেকৈ কামখিনি কৰা আছে। এছটা আহিব চাদৰৰ কাৰণে চাইড পাৰি, তামা গুণাতে কামখিনি কৰা আছে, মীনা আছে এইটো য়েল্ল' কালাৰত। সাংঘাতিক ধুনীয়া এটা নুনি কটনৰ যোৰা হয়, আপোনালোকে মাত্ৰ আমাৰ পৰা 2200 ৰুপিজত সংগ্ৰহ কৰিব পাৰিব। শ্বিপিংটো আপোনালোকে ফ্ৰী পাব যদি অনলাইন পে'মেণ্ট কৰি লয়। 2200 প্ৰিমিয়াম কোৱালিটিৰ নুনি কটনৰ যোৰা অনলি 2200ত সংগ্ৰহ কৰিব পাৰিব। নেক্সট এযোৰ দেখাওঁ, এযোৰো সাংঘাতিক ধুনীয়া হয়, পিংকত আহিছে, এইটো পিংকৰ ওপৰত হোৱাইট আৰু
ব্ল্যাক কালার এনেকে ফুলার ডিজাইন করা আছে। ডিজাইনটা এনেকা হব, মোসরপা দেখাই দিছো, প্রিমিয়াম কোয়ালিটি নুনি কটন হয় সাউইটো, উসরপা মই দেখাই দিছো এনেকা হব। কাপড় জমা খুলে দেখাই দিয়াছো, ভাল লাগিলে স্ক্রিনশট রাখি দিব, আপনাদের শেয়ার করে যাব যেহেতু কম্পিটিশন আজিও রাখা হয়েছে। এখন আহিব মেখেলাখন চাও, আর ইমানেই মানে ধুনিয়া, উপরলেকে বহুত উপরলেকে আঠর উপরলেকে ফুলর কাম থাকিব। এয়া এটো আহিব তলর ডিজাইনটো মেখেলাখনের, আর উপরলেকে এনেকে বুটার কাম থাকিব। এখন মেখেলাখন গুলপিয়া রঙের, সাংঘাতিক ধুনিয়া, প্রিমিয়াম কোয়ালিটি নুনি কটনের জোড়া হয়, এইবিলাক সব মানে হ্যান্ডলুম হয়, এনেকুৱা হব। সাইড পাড়ি আহিব ছটা, সাংঘাতিক ধুনিয়া ব্লাউজ পিস সিম্পল আহিব, স্লিভসত এনেকুৱা এটা পাড়ি থাকিব। ভেরি নাইস কালেকশন লুকুমণি শইকীয়াই দিছে, থ্যাংক ইউ। নমিতাই দিছে কালার কম্বিনেশন জাস্ট ওয়াও, থ্যাংক ইউ নমিতা। আর এইখন আহিব সাদর, এইখন আহিব সাদর, ইয়ারে আসল তো চাও এনেকুৱা হব, সাংঘাতিক ধুনিয়া। আর সাদরখনের ডিজাইনটো মানে সরু সরু বিন্দি বুটা টাইপের বুটা আছে, আর প্লাস ডাঙর বুটা আছে, সরু বুটা আর ডাঙর বুটা এনেকৈ মিক্স আছে, কারণে চাওকসুন সাদরখন ইমান মরম লাগিছে, এনেকুৱা হব। সরু বুটা ডাঙর বুটা এনেকৈ মিক্স আছে, সাংঘাতিক ধুনিয়া এজোর ননি কটন মেখলা চাদর হয়, আর আপনাদের একবারে রিজনেবল প্রাইজত পাই আছে, ইমানেই ধুনিয়া করে কামখিনি করা আছে, যেহেতু এই বিন্দি বুটাটো দিয়া হয়েছে, সাংঘাতিক ধুনিয়া লাগিছে। এয়া চাও প্রাইস মাত্র 2200, শিপিং আপনাদের তো ফ্রিয়ে পাব যদিহে অনলাইন পেমেন্ট করে লয়, একদম কম প্রাইজত আপনাদের দি আছো, সোনকালে সংগ্রহ করব। প্রিমিয়াম কোয়ালিটি ননি কটনের জোড়া, এইটো রেডি টু ওয়ার করলে সাংঘাতিক ধুনিয়া লাগিব। নমিতা দেবী লিখিছে বেস্ট কালেকশন, থ্যাংক ইউ। নমিতা রাজপাই লিখিছে লগ লাইক দি আছো, থ্যাংক ইউ থ্যাংক ইউ। নেক্সট মই আৰু দেখাই দিওঁ ননি কটনের সাংঘাতিক ধুনিয়া, এইটো লাইট পিঙ্কত আহিছে দেই, একদম যেটো লাইট পিঙ্ক বেবি পিঙ্ক কালার হয়, তাৰে ওপৰত এইটো ডার্ক পিঙ্ক কালার সূতাই দি ফুলৰ কামখিনি কৰা আছে, কেমেৰাত হয়তো আপোনালোকে ধৰিব পৰা নাই, এইটো চাওক ডার্ক পিঙ্কত ফুলৰ কামখিনি কৰা আছে, আৰু এইটো আহিব সিলভা গুণা, সিলভা গুণা ওয়ার্কত আছে, আৰু লগতে এইটো ডার্ক এইটো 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 হয় অরিজিনেল কালারটো, এইটো ডার্ক পিঙ্কত মানে ফুলৰ কামখিনি কৰা আছে, আৰু কালারটো হৈছে বেবি পিঙ্ক কালার, এইটো স্ক্রিনশট ৰাখি দিব যদি আপোনালোকৰ পছন্দ হৈছে, মই খুলি দেখাই দি আছো কাপোৰযোৰ, সাংঘাতিক ধুনিয়া হয়। মীনাক্ষী পৰাগ, বিউটিফুল কালেকশন লুকুমণি শইকীয়া, সো বিউটিফুল, থ্যাংক ইউ। কৰবী মানে লিখিছে ধুনিয়া লাগিছে, থ্যাংক ইউ থ্যাংক ইউ, আপোনালোকে কমেন্টবিলাক কৰি আছে, ভাল লাগিছে, আৰু শেয়াৰ কৰি যাব, সকলোৱে শেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ। এইখন আহিব ইয়াৰে মেখেলা চাও, সাংঘাতিক ধুনিয়া হয়, এইটো তল পাৰ্টটো চাওক, তল পাৰ্টটো এনেকুৱা হ'ব, ওপৰলৈকে বুটাৰ কাম থাকিব, এইটো দেখা পাইছে, এইটো ডাৰ্ক পিংকত আছে, লগতে এইটো চিলভা গুণত কামখিনি কৰা আছে, অৰিজিনেলি সাংঘাতিক ধুনিয়া হয়, আৰু কোৱালিটি চাওক আপোনালোকে, ওচৰৰ পৰা দেখাই দিছোঁ এনেকুৱা হ'ব, এইখন মেখেলাখন এনেকুৱা আহিব, আৰু ইয়াৰে ব্লাউজ পিচটো চিম্পল আহিব দেই, ব্লাউজ পিচটো চিম্পল আহিব, স্লিভসৰ কাৰণে মাত্ৰ এনেকুৱা ডিজাইন এটা থাকিব, আৰু এইখন আহিব ইয়াৰে চাদৰখন, এইখন আহিব ইয়াৰে চাদৰ, এনেকুৱা হ'ব, এইটো আহিব চাদৰ আচলটো এনেকুৱা, আৰু গোটেই চাদৰখনৰ বডি পাৰ্টটোত এনেকৈ ঘন ঘনকৈ বুটাৰ কাম থাকিব, এইটো আহিব ডাৰ্ক পিংকত আৰু চিলভা গুণাত কামখিনি থাকিব, এয়া চাওক এনেকুৱা হ'ব, কিমান স্পষ্টকৈ অহা নাই কালাৰটো কেমেৰাত, কিন্তু সাংঘাতিক ধুনীয়া এযোৰ কাপোৰ হয়, এইটো বেবি পিংক, আৰু এইটো ডাৰ্ক পিংকত মানে ফুলৰ কাম কৰা আছে, আৰু এইটো আহিব চিলভা গুণাৰ, সাংঘাতিক ধুনীয়া হয়, প্ৰিমিয়াম কোৱালিটি নুনি কটনৰ যোৰা, ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বটটো ৰাখি দিব, ইয়াৰে প্ৰাইচ আহিব মাত্ৰ 2200 ৰুপিজ, এই ছটা আহিব চাদৰৰ কাৰণে চাইড পাৰি, যেতিয়া ৰেডি টু ৱেৰ কৰিব সাংঘাতিক ধুনীয়া লাগিব, 2200 ৰুপিজত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। কৰবী মেনে লিখিছে বেষ্ট কালেকশ্যন বেষ্ট প্ৰাইচ, থেংক ইউ, ধুনীয়া লাগিছে, থেংক ইউ। নেক্সট দেখাইছোঁ এই কালাৰটো, এই কালাৰটো একদম ধুনীয়া কালাৰ, আনকমন কালাৰ হয়, এইটো ইয়াতে তামা গুণা ব্যৱহাৰ কৰা হৈছে, এইখিনি তামা গুণা, আৰু ইয়াতে ব্লেক কালাৰ ফুটাই দি ফুলৰ কামখিনি কৰা হৈছে, কিমান ধুনীয়া এটা কালাৰ হয়, নুনি কটনৰ যোৰা চাওক, আপোনালোকে সংগ্ৰহ কৰক, গৰমত পিন্ধি আপোনালোকে খুবেই আৰাম পাব, আৰু একচুৱেলি নুনি কটন বুলি ক'লে ফুলৰ ওপৰত ডিপেণ্ড কৰে, ফুলৰ ওপৰত ডিপেণ্ড কৰে,
এইটো ফুলৰ কামটো চাওক কিমান ওপৰলৈকে কৰা আছে, তথাপিও আপোনালোকক 2200তে মই দি আছো নুনিকটন। এইটো ফুলৰ কামটো একদম আঁঠুৰ ওপৰলৈকে পৰিব। ইয়াত দেখা পাইছে এখন মেখেলা, এইখিনি আহিব সৰু বুটা আৰু এইখিনি আহিব ডাঙৰ বুটা, আৰু তলৰ ডিজাইনটো এনেকুৱা হ'ব, সাংঘাতিক ধুনীয়া হয়। এইখন আহিব মেখেলাখন, আৰু কালাৰটো একদম ইউনিক হয়, আপোনালোকে খুবেই ভাল পাব এই কালাৰটো, যিসকলে ভাল পায় সংগ্ৰহ কৰিব পাৰিব। এইখন মেখেলা থাকিব প্ৰিমিয়াম কোৱালিটি নুনিকটন যোৰা মেখেলা, ব্লাউজ পিচ চিম্পল, আৰু ইয়াৰে চাদৰ আহিব। এইখন আহিব ইয়াৰে চাদৰখন, এইখন আহিব ইয়াৰে চাদৰ, এইটো আহিব চাদৰ। আচলটো তামাগুণা ৱৰ্ক কৰা আছে যিহেতু খুবেই ভাল লাগিছে, আৰু লগতে ব্লেক কালাৰ ৱৰ্ক আছে, সাংঘাতিক ধুনীয়া লাগিছে। আৰু গোটেই বডি পাৰ্টটোত চাওক এনেকৈ সৰু সৰু বিন্দি বুটা, লগতে এনেকৈ ডাঙৰ বুটাৰ কাম আছে, সৰু সৰু বিন্দি বুটা উইথ ডাঙৰ বুটাৰ কাম আছে, এনেকুৱা এনেকুৱা হ'ব। যোৰাটো বিৰাটেই ধুনীয়া হয়, এয়া ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ৰাখি দিব, মাত্ৰ 2200 ৰুপিছত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। কৰবি মাইনা সকলোবোৰ কালেকশ্যন বহুত ধুনীয়া হয়, থেংক ইউ। নমিতা ৰাজভাই লিখিছে ভেৰি নাইচ, থেংক ইউ। নেক্সট আৰু নুনিকটনৰ দেখাওঁ, নেক্সট আহিছে এইটো এটা কালাৰ, এইটো এটা কালাৰ, এই কালাৰটো চাওক এইটো সাংঘাতিক ধুনীয়া হয়। যিকেইটা কালাৰ দেখাই আছোঁ একদম মানে ইউনিক হয়, এয়া দেখা পাইছে, এইটো চিলভাৰ গুণৰ ৱৰ্ক আছে, আৰু এইটো য়েল্ল' কালাৰ সূতাই দি ফুলাৰ কামখিনি কৰা আছে। এই যোৰাটো চাওক প্ৰিমিয়াম, একদম প্ৰিমিয়াম কোৱালিটি নুনিকটনৰ যোৰা, সাংঘাতিক ধুনীয়া। মই খুলি দেখাই দি আছোঁ, যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, আৰু প্ৰাইচটো একদম মানে কমতে দি আছোঁ, একদম ৰিজনেবল প্ৰাইচত, এয়া মই খুলি দেখাই দি আছোঁ। মেখেলাখন প্ৰথম দেখাই দিছোঁ, এইখন মেখেলা চাওক ইমান ধুনীয়া হয় ডিজাইনটো, তলৰ ডিজাইনটো এয়া দেখা পাইছেনে, চিলভাৰ গুণাৰ কাম আছে, আৰু ওপৰলৈকে এনেকৈ বুটাৰ কাম আছে, এয়া দেখা পাইছে, এইখিনি সৰু সৰু বুটাৰ কাম আছে চাৰি লাইন, আৰু তললৈ আছে ডাঙৰ বুটা। এইখন আহিব মেখেলাখন, কালাৰ সাংঘাতিক ধুনীয়া হয়, আপোনালোকে দেখুৱাই যাওঁতে স্ক্ৰীনশ্বটটো মাৰি দিব, যদি ভাল লাগিছে দেখুৱাই যাওঁতে স্ক্ৰীনশ্বটটো ৰাখি থ'ব। এইটো আহিব ব্লাউজ পিচ চিম্পল আহিব, আৰু এইখন আহিব মেখেলা, চৰি চাদৰখন, এইখন আহিব চাদৰ, এইটো আহিব চাদৰ। আচলটো এনেকুৱা হ'ব, এয়া এনেকুৱা হ'ব ফুলৰ কালাৰ, আপোনালোকে ভালদৰে দেখা পাই আছেনে বাৰু, পিকচাৰ কোৱালিটি ঠিকেই আছেনে। আৰু এইটো আহিব বডি পাৰ্টটো, সৰু বুটা চাওক, সৰু বুটা ডাঙৰ বুটা, সৰু বুটা ডাঙৰ বুটা মিক্স আছে, এই সৰু বুটা ডাঙৰ বুটা এনেকৈ ইমান ঘনকৈ থকা নুনিকটনৰ মেখেলা চাদৰবিলাক 25ৰ ভিতৰতে হয়, কিন্তু আপোনালোকক মই অফাৰ প্ৰাইচতে দিছোঁ মাত্ৰ 2200 ৰুপিজত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট মাৰি ৰাখিব, শ্বিপিং আপোনালোকে ফ্ৰী পাব অসমৰ ভিতৰত। নেক্সট দেখাওঁ হোৱাইটৰ এযোৰ দেখাই দিছোঁ দেই, হোৱাইটৰটো বহুতে বিচাৰে, হোৱাইটৰ এযোৰ দেখাই দিছোঁ, এযোৰ আহিছে হোৱাইটত, এইটো কেঁচা পাত কথা নাছিলে নি, মানে এইটো আহিছে হোৱাইটত, যিটো কেঁচা পাত কটন বুলি বিক্ৰী কৰা হয়, যিটো নুনি কটনৰ বেষ্ট, আটাইতকৈ যিটো বেষ্ট কোৱালিটি সেইটোৱে কেঁচা পাত কটন বুলি বিক্ৰী কৰা হয়, 35-3300 তেনেকুৱা প্ৰাইচ লৈ লয় কিছুমানে। এইটো কিন্তু মই আপোনালোকক আজি অফাৰ প্ৰাইচতে দিম, এইটো একদম মানে ভাল কোৱালিটি নুনি কটন হয়, এইটো চাওক হোৱাইটৰ ওপৰত, এইটো চিয়াহী কালাৰটো, এচিয়াহী কালাৰ, আৰু এইটো মানে আকাশ নীলা স্কাই ব্লু কালাৰ সূতাই দি ফুলৰ কামখিনি কৰা আছে, সাংঘাতিক ধুনীয়া হয় এই যোৰাটো, যিসকলৰ ভাল লাগিছে সংগ্ৰহ কৰিব পাৰিব, হোৱাইটত বহুতে বিচাৰে, ল'ব পাৰিব আপোনালোকে। এইখন আহিব মেখেলাখন চাওক ইমান ধুনীয়া লাগিছে ডিজাইনটো, এইটো আহিব তলৰ ডিজাইন দেই, এইটো আহিব তলৰ ডিজাইন, এনেকুৱা হ'ব সাংঘাতিক ধুনীয়া, ওচৰৰ পৰা দেখাই দিছোঁ, ওপৰলৈকে বুটাৰ কাম থাকিব, এয়া সৰু বুটা ডাঙৰ বুটা এনেকৈ মিক্স থাকিব। এইখন আহিব মেখেলাখন, এয়া আপোনালোকে সকলোৱে প্লিজ লাইভটো শ্বেয়াৰ কৰি যাব, সকলোৱে শ্বেয়াৰ কৰি দিব লাইভটো, যিহেতু শ্বেয়াৰিং কম্পিটিশ্যন ৰখা হৈছে, যিগৰাকীয়ে হায়েষ্ট শ্বেয়াৰ কৰে মাত্ৰ আজি দিনটোৰ কাৰণে দেই, তেওঁকে উইনাৰ হিচাপে ঘোষণা কৰা হ'ব, আৰু আমাৰ ফালৰ পৰা এটা গিফ্ট পঠোৱা হ'ব। এইখন মেখেলা, এইখন মেখেলা,
আর এইটো আহিব ব্লাউজৰ পিস, সিম্পল স্লিভছত এনেকৈ এটা ডিজাইন থাকিব, খুব ধুনীয়া হয় এইযোৰ কাপোৰ, হোৱাইটত যিসকলৰ প্ৰয়োজন আছিলে ল'ব পাৰিব। এইখন আহিব চাদৰ, এইটো আহিব চাদৰ আচল আচলৰ ডিজাইন, একদম ওচৰৰ পৰা চাই লওক এনেকুৱা হ'ব। আৰু এইটো দেখা পাইছে মেটেৰিয়েলটো একদম প্ৰিমিয়াম কোৱালিটি হয়, এইটো কেঁচাপাত কটনৰ লগৰে হয়, এনেকুৱা হ'ব। আৰু বডি পাৰ্টটো চাওক কিমান ঘনকৈ বুটাৰ কাম আছে, দেখা পাইছেনে ইমান ঘনকৈ বুটা থকাৰ এই কাপোৰবিলাক আপোনালোকে ইমান কম দামত নাপাব। এনেকুৱা 25ৰ ভিতৰত, 23ৰ পৰা 25ৰ ভিতৰত আপোনালোকে ল'ব লাগিব, কিন্তু আপোনালোকে আমাৰ পৰা পাই আছে মাত্ৰ 2200 টকাত। সোনকালে সংগ্ৰহ কৰিব স্ক্ৰীনশ্বট লৈ, এইযোৰ সাংঘাতিক ধুনীয়া হয়, এইকেইটা আহিব চাদৰৰ কাৰণে চাইড পাৰি। ত্ৰিকেন্দ্ৰজীৰ বৰ্মনে লিখিছে বৌ বুটিকখন ক'ত আছে আপোনাৰ, আমাৰ চাৰিং দুৱাৰা পাৰ, শিৱসাগৰ ডিষ্ট্ৰিক্ট হয়, গৰিসাগৰৰ ওচৰত। লুকুমণি শইকীয়া লিখিছে জাষ্ট ৱাও থেংক ইউ, এনেকুৱা হ'ব দেই। নেক্সট এযোৰ দেখাই দিছো নুনি কটন, এইযোৰ চাওকচোন এই কালাৰটো সাংঘাতিক ধুনীয়া হয়, এইটো নুনি কটন মেটেৰিয়েল হয়, এইটো আমাৰ এইটো ট্ৰেডিশ্যনেল যিটো ডিজাইন হয়, গছ বুটা ইয়াতে ৱৰ্ক কৰা আছে আৰু কালাৰ ডিজাইনটো এনেকুৱা হ'ব, এইটো কোৱালিটিটো আৰু মানে বেষ্ট, এনেকুৱা হ'ব। প্ৰথম মই মেখেলাখন দেখাই দিছোঁ, এইখন আহিব ইয়াৰে মেখেলাখন, এনেকুৱা হ'ব, সাংঘাতিক ধুনীয়া হয়, এইটো কালাৰটো চাওক, এইখন আহিব মেখেলা, এনেকুৱা ওপৰলৈকে এনেকৈ বুটাৰ কাম আছে, গছ বুটাৰ ৱৰ্ক কৰা আছে, এইখন মেখেলাখন আহিব। আৰু ইয়াৰে লগতে ব্লাউজ পিচ এইটো আহিব দেই, ব্লাউজ পিচটো এইটো আহিব কণ্ট্ৰাষ্টত আছে অলপ এনেকুৱা, আৰু এই ছটা আহিব চাদৰৰ কাৰণে চাইড পাৰি। আৰু এইখন আহিব ইয়াৰে চাদৰ, চাদৰৰ আচলটো এনেকুৱা হ'ব, খুব ধুনীয়া হয়, আৰু গোটেই চাদৰখনৰ বডি পাৰ্টটোৰ এনেকৈ ঘন ঘনকৈ গছ বুটাৰ ৱৰ্ক কৰা থাকিব। প্ৰাইচ মাত্ৰ 2200 টকা, আপোনালোকে একদম কম প্ৰাইচত পাই আছে, সোনকালে সংগ্ৰহ কৰিব যদি আপোনালোকৰ পচন্দ হৈছে। মই স্পীড দেখাই যাওঁ নহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হ'ব। এইটোতো দেখাব বিচাৰিছোঁ অৰেঞ্জ কালাৰ হয় দেই, এইটো এইটো ডিজাইনটো খুব ধুনীয়া হয়, নুনি কটন হয়, যিখিনি দেখাই আছোঁ মই টচ কটনৰ দেখাম। আপোনালোক সকলোৱে অনুগ্ৰহ কৰি লাইভটোত থাকিব বুলি আশা ৰাখিলোঁ। টচ কটনো আজি আপোনালোকে অফাৰ প্ৰাইজতে ল'ব পাৰিব। এইখন আহিব মেখেলাখন ইয়াৰে অৰেঞ্জ কালাৰ, খুব ধুনীয়া ডিজাইন, এইটো চাওক এইখন মেখেলাখন, এইটো আহিব ব্লাউজৰ পিচ। আৰু এইখন আহিব চাদৰখন, এইখন আহিব চাদৰ, এইটো আহিব আচলটো খুব ধুনীয়া হয়, গোটেই চাদৰৰ বডি পাৰ্টটোত এনেকৈ ঘন ঘনকৈ বুটাৰ কাম থাকিব, এনেকুৱা হ'ব। আৰু চাইড পাৰি আহিব এই ছটা, সাংঘাতিক ধুনীয়া হয়, নুনি কটন হয়, 2200 টকাত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। নেক্সট দেখাই দিছোঁ, এইটো আছে য়েল্ল' দেই, য়েল্ল'ৰ ওপৰত এনেকৈ ব্লু কালাৰ ফুটাই দি ফুলৰ কামখিনি কৰা আছে, খুব ধুনীয়া হয়, এইযোৰো খুব ধুনীয়া হয়, য়েল্ল' কালাৰটো সাংঘাতিক ধুনীয়া লাগে। এইটো এইটো আহিব মেখেলা, চাওক ওপৰলৈকে এনেকৈ বুটাৰ কাম থাকিব, তলত এনেকৈ ডাঙৰ বুটাৰ কাম থাকিব, ইয়াৰে ব্লাউজ পিচটো হেভি থাকিব, এইটো আহিব ব্লাউজ পিচ, গোটেই গাতে ৱৰ্ক থাকিব, এইটো ব্লাউজ পিচটো হেভি থাকিব। আৰু এইখন আহিব ইয়াৰে চাদৰখন, এইটো আহিব চাদৰৰ আচলটো আৰু বডি পাৰ্টটোত এনেকৈ সৰু সৰু ঘন ঘন বুটাৰ কাম থাকিব, এনেকুৱা হ'ব। এয়া ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, মাত্ৰ 2200 টকাত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। কৰবী নাথে লিখিছে লাভলি থেংক ইউ, লুকুমণি শইকীয়া ৱাও থেংক ইউ, মিনাক্ষী পৰাগে লিখিছে ভেৰি নাইচ থেংক ইউ, কৰবী নাথ চ' চুইট এমেজিং থেংক ইউ। নেক্সট মই দেখাব বিচাৰিছোঁ আৰু এটা মই ডিজাইন লৈ আহিছোঁ, বক্স টাইপৰ সাংঘাতিক ধুনীয়া হয়, এই ডিজাইনটো চাওক সাংঘাতিক ধুনীয়া হয়, এনেকুৱা বক্স টাইপৰ ডিজাইন কৰা আছে, এইটো দেখা পাইছে এনেকুৱা হ'ব, ফুলি দেখাই দি আছোঁ, যিখিনি নুনি কটন দেখাই আছোঁ খুবেই ধুনীয়া ডিজাইন আৰু নতুন কালেকশ্যন হয়, কালাৰখিনিও সাংঘাতিক ধুনীয়া হয়। এইখন আহিব মেখেলাখন, চাওক কিমান ওপৰলৈকে হেভিকৈ ৱৰ্ক কৰা আছে, দেখা পাইছেনে এইখন মেখেলাখন হ'ব, দেখা পাইছে কিমান ধুনীয়া একদম হেভিকৈ ৱৰ্ক কৰা আছে এইখন মেখেলাখন, এইটো আহিব ব্লাউজ পিচ, কণ্ট্ৰাষ্টত আহিব ব্লাউজ পিচটো। আৰু এইখন আহিব ইয়াৰে চাদৰ, এইটো আহিব চাদৰৰ আচলটো খুব ধুনীয়া হেভি হয়,
আৰু বডি পাৰ্টটো এনেকৈ সৰু সৰু এনেকৈ ঘন ঘন বুটাৰ কাম থাকিব, সাংঘাতিক ধুনীয়া এয়া এনেকুৱা হ'ব। এই ছটা আহিব চাদৰৰ কাৰণে চাইড পাৰি। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব। এই কাপোৰযোৰো আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব মাত্ৰ 2200 rupees। ইয়াৰ কালাৰ আছে, মই দেখাই দিছোঁ, এইটো এটা কালাৰ আছে, এইটো চকলেট টাইপৰ, এইটো এটা কালাৰ আছে, এইটো চেম ডিজাইন হ'ব। মই সেইকাৰণে খুলি দেখুওৱা নাই, যিটো কালাৰে ভাল লাগে আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। চেম ডিজাইন আহিব, এনেকুৱা আহিব, চেম মাত্ৰ 2200 টকাত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। নেক্সট ইয়াৰে আৰু এটা কালাৰ আছে, এইটো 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 বেলেগ আকৌ দেই, আপোনালোকে কেমেৰাত একে দেখা পাইছে হয়তো। এইটো কালাৰ যিটো মই গাত লৈ আছোঁ, এইটো কালাৰো অলপ বেলেগ হয়, এইটোও বেলেগ হয়। এইটো ডিপ নেভি ব্লু টাইপৰ হয় কালাৰটো, এইটো এনেকুৱা হ'ব। এইটো ডিফাৰেঞ্চটো নিশ্চয় ধৰিব পাৰিছে, অকণমান ডিফাৰেঞ্চ বেছি নাই, ডিজাইন চেম আহিব। স্ক্ৰীনশ্বট ল'ব, প্ৰাইচ মাত্ৰ 2200 টকা। নেক্সট এতিয়া আহোঁ মাষ্টাৰ চৰি ছুপাৰ কটনৰ দুযোৰমান দেখাই দিছোঁ, ৰ'ব। ছুপাৰ কটন মেহেন্দি গ্ৰীণ, মেহেন্দি গ্ৰীণ কমপ্লিট চিলভা গুণাত কামখিনি কৰা আছে, ছুপাৰ কটন হয়, গৰমত পিন্ধি খুব ভাল পাব। খুলি দেখাই দি আছোঁ, একদম কম দামতে ল'ব পাৰিব। এইখন আহিব ইয়াৰে মেখেলা, চাওক কমপ্লিট এনেকৈ চিলভা গুণাৰ ৱৰ্ক কৰা আছে এইখন মেখেলাখন, খুব ধুনীয়া হয় এইবিলাক গৰমত পিন্ধাৰ কাৰণে। এইটো আহিব ব্লাউজ পিচ, লিপছত এনেকৈ এটা ডিজাইন থাকিব। আৰু ইয়াৰে এইখন আহিব চাদৰখন, এইখন আহিব ইয়াৰে চাদৰ, আচলটো এনেকুৱা হ'ব, খুব ধুনীয়া হয়। আৰু গোটেই চাদৰখনৰ বডি পাৰ্টটোত এনেকৈ চিলভাৰ গুণাৰ মানে গুণাই দি বুটাৰ কাম থাকিব, এনেকুৱা হ'ব। ছুপাৰ কটন যোৰা গৰমত পিন্ধি আপোনালোকে খুব ভাল পাব। ইয়াৰ প্ৰাইচ মাত্ৰ 1200 টকা, শ্বিপিংটোতো ফ্ৰীয়ে পাব আপোনালোকে যদি অনলাইন পে'মেণ্ট কৰি লয়, এনেকুৱা হ'ব। নেক্সট মই ইয়াৰ কালাৰ আৰু এটা দেখাই দিছোঁ, এইটো এটা আছে অৰেঞ্জ অৰেঞ্জ টাইপৰ, এইটো দেই ৰেড নহয়, এইটো অৰেঞ্জ টাইপৰ হয়, ছুপাৰ কটন হয়। এইটো কালাৰ যিটোৱে ভাল লাগে আপোনালোকে ল'ব পাৰিব, মাত্ৰ 1200 টকাতে আপোনালোকে পাই আছে এইটো এটা কালাৰ। নমিতাই লিখিছে ইমান মৰম লগা কাপোৰবোৰ, থেংক ইউ নমিতা। লুকুমণি শইকীয়াই লিখিছে ভেৰি নাইচ কালেকশ্যন, থেংক ইউ। নেক্সট আৰু এটা কালাৰ দেখাই দিছোঁ ইয়াৰে, এইটো এটা আছে চেম মই যিটো গাত লৈ আছোঁ, কফি কালাৰ, এইটো এটা আছে, এয়া দেখা পাইছে চিলভা গুণা, কমপ্লিট চিলভা গুণাত কাম কৰা আছে, এনেকুৱা হ'ব, ছুপাৰ কটন, মাত্ৰ 1200 টকা, অফাৰ প্ৰাইচ 1200 টকা। নেক্সট এইটো এটা আছে, এইটো অলপ ডিপ কালাৰটো দেই, ধৰিব পাৰিছে নহয়, মই যিটো গাত লৈ আছোঁ, এইটো মেহেন্দি গ্ৰীণ টাইপৰ, আৰু এইটো হৈছে বটল গ্ৰীণ টাইপৰ অলপ, এইটো চেম হয় ডিজাইন, চিলভা গুণাত কামখিনি কৰা আছে, চেম ডিজাইন চেম প্ৰাইচ হ'ব। আপোনালোকে সংগ্ৰহ কৰিব যদি আপোনালোকৰ ভাল লাগিছে। নেক্সট এটা আছে, এইটো আছে, এইটো কিন্তু গুণাত নহয়, এইটো সূতাৰ কাম আছে, এয়া দেখা পাইছে চেম ডিজাইন হয় মই যিখিনি দেখালোঁ, কিন্তু এইটো সূতাৰ কাম আছে, ব্লেক এণ্ড হোৱাইট সূতাৰ ফুলেদি কামখিনি কৰা আছে য়েল্ল'ৰ ওপৰত। মই খুলি দেখাই দিছোঁ বাৰু এই যোৰাটো, এইটোও ভাল লাগে, এইটো যিহেতু কমপ্লিট সূতাৰ ওপৰত, এইটোও ভাল লাগে। আৰু গৰমত পিন্ধিবৰ কাৰণে ইমান ভাল নহয় ছুপাৰ কটন যোৰাবিলাক, এয়া চাওক, এইখন মেখেলাখন ওপৰলৈকে এনেকৈ বুটা থাকিব, আৰু এইটো তলৰ পাৰ্টটো এনেকুৱা হ'ব। আৰু এইটো য়েল্ল'টো ইমান মৰম লগা য়েল্ল', মানে য়েল্ল' কেইবাটাও থাকে, এই কালাৰটো সাংঘাতিক মৰম লগা হয়, এইখন মেখেলা। আৰু এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজ পিচটো হেভি আহিব, গাত এনেকৈ ৱৰ্ক থাকিব, এইটো তাৰপৰা এইখন আহিব চাদৰখন, এইখন আহিব ইয়াৰে চাদৰ, এইটো আহিব চাদৰৰ আচলৰ ডিজাইনটো এনেকুৱা হ'ব। আৰু গোটেই চাদৰখনৰ বডি পাৰ্টত চাওকচোন, এনেকৈ ঘন ঘনকৈ গোল গোল সৰু সৰু বুটাৰ কাম আছে, সাংঘাতিক ধুনীয়া এযোৰ ছুপাৰ কটন কাপোৰ মাত্ৰ 1200 টকাত আপোনালোকে পাই আছে। দেৰি নকৰি সোনকালে সংগ্ৰহ কৰিব, বহুত ধুনীয়া লাগিছে লুকুমণি শইকীয়া, থেংক ইউ লুকুমণি শইকীয়া, পূৰৱী বৰঠাকুৰ, বিউটিফুল কালেকশ্যন, থেংক ইউ থেংক ইউ। সকলোকে ধন্যবাদ জনাইছোঁ যিসকল লাইভত আছে, ধৰক কমেণ্ট কৰি আছে, সকলোকে ধন্যবাদ জনাইছোঁ। এতিয়া টছ কটনলৈ আহোঁ, টছ কটনৰ কেইযোৰমান দেখাই লাইভটো আজি সামৰিম, আৰু বতৰো ভাল নহয়, বৰষুণ দিওঁ দিওঁকৈ আছে। টছ কটন, টছ কটন বুলি ক'লে আপোনালোকে চাগে
গরমে পাইছে পিন্ধিছে থাকে আর যখন পিঁধা নাই আপনাদের ভাল পাব পিঁধি গরমত হোক বা ঠান্ডাত হোক যে কোনো সিজনতে পিঁধিব পাৰিব তেনেকুৱা নহয় যে গরমত পিঁধিব নোৱাৰি এইটো আহিব চকলেট কালার হোয়াইটের উপর কামখিনি করা আছে এইটো আহিব টস কটন আজি অফারত পাব এনেই 1600 টাকা আসলে টস কটন কাপড়বিল 1600 মানে সেল করে আসিল কিন্তু আজি আপনাদের অফারত পাব এখন মেখেলা তলৰ ডিজাইনটো এনেকুৱা হব চাও মেখেলাখন আর এই ছটা আহিব চাদৰ সাইড পাৰি সাংঘাতিক ধুনিয়া হয় হোয়াইটত আর এইটো আহিব ব্লাউজ পিস সিম্পল স্লিভসত এনেকুৱা এটা পাৰি থাকিব লুকুমণি শইকীয়া ভেরি বিউটিফুল থ্যাংক ইউ নমিতা দেব্বী ড্রেস কালেকশন থ্যাংক ইউ আর এইখন আহিব ইয়াৰে চাদৰ এইটো আহিব আচল এনেকুৱা খুব ধুনিয়া হয় আর এইটো আহিব বডি পার্ট সাংঘাতিক ধুনিয়া বুটার কাম আছে ঘন ঘনকৈ আজি আপনাদের অফার প্রাইজত টস কটন কাপড় লব পাৰিব মাত্র 1400 টাকাত সোনকালে সংগ্রহ করব যদি ভাল লাগিছে স্টক ক্লিয়ার অফারত দি দিছো 1400 টাকাত আপনাদের সংগ্রহ করব পাৰিব টস কটন নেক্সট মই সেম কালার ডিজাইন বেলেগ এটা দেখাব বিচাৰিছো এটা এটা আছে ডিজাইনটো হব এনেকুৱা দেই এটো এয়া টস কটন হয় ইয়াৰে মেখেলা আহিব এইখন আহিব ইয়াৰে মেখেলাখন এইটো ডিজাইনটো এনেকুৱা হ'ব দেই এইটো আহিব এনেকুৱা ডিজাইন চাওক এই ডিজাইনটো খুবেই ভাল লাগে এইখন মেখেলা আৰু এই ছটা চাদৰৰ কাৰণে চাইড পাৰি খুব ধুনীয়া হয় ব্লাউজ পিচ চিম্পল স্লিভছত এনেকুৱা এটা ডিজাইন থাকিব আৰু ইয়াৰে চাদৰখন আহিব এইখন আহিব ইয়াৰে চাদৰ এইটো আহিব আচলৰ ডিজাইনটো এনেকুৱা হ'ব এয়া দেখা পাইছে আৰু গোটেই চাদৰখনৰ বডি পাৰ্টটোৰ এনেকৈ ঘন ঘনকৈ বুটাৰ কাম থাকিব টস কটন মেটেৰিয়েল মাত্ৰ 1400 টকাত আপোনালোকে পাই আছে এইটো এটা কালাৰ সাংঘাতিক ধুনীয়া হয় লাইট গ্ৰে টাইপৰ এইটো য়েল্ল' এণ্ড ৰাণী পিংক সূতাৰে দি ফুলৰ কামখিনি কৰা আছে এইটো চাওক সাংঘাতিক ধুনীয়া কালাৰ হয় মই খুলি দেখাই দি আছোঁ সোনকালে দেখাই দিছোঁ লাইফটো দীঘলীয়া হৈ গৈ আছে নহ'লে আপোনালোকেও অশান্তি পাইছে আপোনালোকৰ ইমান মূল্যৱান সময়কণ মোক দিয়াৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ এখন আহিব মেখেলা ডিজাইনটো এনেকুৱা হ'ব মই ওচৰৰ পৰা দেখাই দিছোঁ এইটো আহিব তলৰ ডিজাইন ওপৰলৈ এনেকৈ বুটাৰ কাম থাকিব সাংঘাতিক ধুনীয়া হয় গৰমত পিন্ধাৰ কাৰণে পাৰফেক্ট কালাৰ আৰু এইটো আহিব ইয়াৰে ব্লাউজৰ পিচ ব্লাউজ পিচটো চিম্পল আহিব দেই ব্লাউজ পিচ চিম্পল আহিব আৰু এইখন আহিব ইয়াৰে চাদৰ এইখন আহিব ইয়াৰে চাদৰ এইটো আহিব চাদৰ আচলটো চাওক ডিজাইনটো এনেকুৱা হ'ব আৰু গোটেই চাদৰখনৰ বডি পাৰ্টটো দেখা পাইছে বুটাৰ কাম আছে ঘন ঘনকৈ বুটাৰ কাম আছে এনেকুৱা হ'ব সাংঘাতিক ধুনীয়া এনেকুৱা হ'ব টস কটন আপোনালোকে আজি অফাৰ প্ৰাইজত পাই আছে মাত্ৰ 1400 টকা সোনকালে সংগ্ৰহ কৰক শ্বিপিং ফ্ৰী হ'ব অনলাইন পে'মেণ্ট কৰি ল'লে শ্বিপিং ফ্ৰী হ'ব নমিতা দেৱী ছুপাৰ ডুপাৰ কালেকশ্যন থেংক ইউ কৰবিনাতে লিখিছে টপ কোৱালিটি থেংক ইউ নমিতাই লিখিছে বহুত ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ কৰবিনাথ ইউনিক ডিজাইন থেংক ইউ এইটো এটা দেখাইছোঁ টস কটন স্কাই ব্লু কালাৰ ব্লেক কালাৰ সূতাই দি ফুলৰ কাম কৰা আছে ইয়াতে অনলি ব্লেক কালাৰ সূতাই দি ফুলৰ কাম কৰা আছে এইখন আহিব ইয়াৰে মেখেলাখন বহুত ওপৰলৈকে আছে বুটা চাওক মানে আঁঠু পাৰ হৈও এয়া চাওক এইখন মেখেলাখন কিমান ওপৰলৈকে বুটাৰ কাম আছে দেখা পাইছে এইখন মেখেলাখন হ'ব টস কটন যোৰা সাংঘাতিক ধুনীয়া কালাৰ ইয়াৰে ব্লাউজ পিচটোও খুব ধুনীয়া এইটো আহিব ব্লাউজ পিচ এনেকৈ ৱৰ্ক থাকিব এইটো শ্লিভছত পৰিব আৰু গাত এনেকৈ বুটা বুটা থাকিব ব্লাউজ পিস আৰু এইখন দেখাইছোঁ চাদৰ এইখন আহিব ইয়াৰে চাদৰ এইটো আহিব আচলৰ ডিজাইনটো সাংঘাতিক ধুনীয়া ছটা আহিব চাদৰৰ চাইড পাৰি আৰু চাদৰৰ বডি পাৰ্টটো এনেকৈ ঘন ঘনকৈ বুটাৰ কাম থাকিব টচ কটন হয় মাত্ৰ আপোনালোকে 1400 টকাত সংগ্ৰহ কৰিব পাৰিব নেক্সট আৰু এযোৰ দেখাইছোঁ টচ কটন এইটো এটা কালাৰ এইটো খুব ধুনীয়া লাগে ডিজাইনটো এইটো চাওক এনেকুৱা আহিব ডিজাইনটো ওচৰৰ পৰা দেখাই দিছোঁ এয়া এইখন আহিব ইয়াৰে মেখেলা এইখন মেখেলাখন এনেকুৱা আহিব ডিজাইনটো ওপৰলৈকে এনেকৈ বুটাৰ কাম থাকিব ব্লাউজ পিচ চিম্পল আহিব আৰু এইখন আহিব ইয়াৰে চাদৰখন এইটো আহিব চাদৰ আচলটো আৰু বডি পাৰ্টটো এনেকৈ ঘন ঘনকৈ বুটাৰ কাম থাকিব খুব ধুনীয়া হয় টচ কটন হয় আপোনালোকে 1400 টকাত পাই আছে এইকেইটা আহিব চাদৰৰ কাৰণে চাইড পাৰি একদম অফাৰ প্ৰাইচ
অফাৰ প্ৰাইজতে দি আছোঁ, সোনকালে সংগ্ৰহ কৰিব, ভাল যদি লাগিছে। নেক্সট মই আৰু এটা কালাৰ দেখাই দিওঁ, এইটো এটা সাংঘাতিক ধুনীয়া হয়, এইটো এনেকুৱা আহিব ডিজাইনটো, মই খুলি দেখাই দি আছোঁ। এইখন আহিব মেখেলাখন, এনেকুৱা হ'ব ডিজাইনটো, আৰু এই ছটা চাদৰৰ কাৰণে চাইড পাৰি, ব্লাউজ পিচ চিম্পল আহিব, শ্লিভছত পাৰি থাকিব। আৰু এইখন আহিব ইয়াৰে চাদৰ, এইটো আহিব চাদৰ আচলৰ ডিজাইনটো, আৰু এইটো বুটাৰ ডিজাইনটো হ'ব এইটো দেই, এইটো এনেকৈ গোটেই বডি পাৰ্টটোত এনেকৈ বুটাৰ কাম থাকিব, টচ কটন হয়, এনেকুৱা হ'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ সোনকালে সংগ্ৰহ কৰিব, মাত্ৰ 1400 টকাত আপোনালোকক দি আছোঁ, শ্বিপিং ফ্ৰী পাব যদি আপোনালোকে অনলাইন পে'মেণ্ট কৰি লয়। কৰবি না, ধুনীয়া লাগিছে, থেংক ইউ, চ' চুইট, থেংক ইউ। আজিলৈ ইমানখিনি কাপোৰে দেখুৱালোঁ, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু যিসকলে মোক সহায় সহযোগিতা আগবঢ়ালে তেওঁলোকলৈ পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। সদায় এনেকৈ সহায় কৰি যাব, ছাপৰ্ট দি যাব, আপোনালোকৰ ছাপৰ্টৰ অবিহনে মই আগবাঢ়ি যাব নোৱাৰিম, গতিকে সকলোৱে ছাপৰ্ট কৰিব বুলি আশা ৰাখিলোঁ। আৰু আজি শ্বেয়াৰিং কম্পিটিশ্যনৰ যিটো ৰিজাল্ট হয়, মই নেক্সট আকৌ মঙলবাৰেই লাইভ আহিম, তেতিয়াই মই ঘোষণা কৰি দিম। আৰু আপোনালোকে যিসকলে শ্বেয়াৰ কৰিছে, অনুগ্ৰহ কৰি আপোনালোকে স্ক্ৰীনশ্বটবিলাক মোৰ যিটো হোৱাটছআপ নাম্বাৰ আছে দিয়াই আছে, হোৱাটছআপ নাম্বাৰলৈ প্ৰেৰণ কৰিব। কৰবি নাথ, বাই বাই, বাই বাই কৰবি, লুকুমণি শইকীয়া, বাই বাই, বাই বাই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ পুনৰবাৰ, আৰু আজি লাইভটো ইয়াতে সামৰণি মাৰিছোঁ, ধন্যবাদ।